হ'ল অৰুণাচলৰ তেওঁলোকৰ পাখি টাইগাৰ ৰিজাৰ্ভ। আমাৰ হ'ল নামেৰি। মই 96ত MLA হোৱাৰ পৰা এইটো অৰুণাচলৰ তেওঁলোকৰ দখলতে আছে। তেওঁলোকৰে ইয়াত কনষ্ট্ৰাকশ্যন আছে, ৱাইল্ড লাইফৰ অফিচ আছে, আৰু আমাৰ সিফালে ইৰিগেশ্যনৰ প্ৰজেক্টটো আছে, আৰু এইফালে হ'ল আমাৰ নামেৰি যিটো নেশ্যনেল পাৰ্ক। গতিকে আমাৰ পেপাৰ্ছত আচলতে আমাৰ হৈ আছে, কিন্তু আচলতে তেওঁলোকৰ দখলতে ইমান দিন আছিলে। এতিয়া আমি জেগাখিনি যিহেতু তেওঁলোকক এৰি দিয়া যাব, সমপৰিমাণৰ মাটি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই, আমাৰ গাৰ্জেন মিনিষ্টাৰে কৈছে যে সমপৰিমাণৰ মাটি তেওঁলোকে আমাক এৰি দিব লাগিব। কিন্তু এইটো তেওঁলোকৰ দখলতে আছিলে, আজি দিনটোতো আছে, খালি ইয়াৰ এৰি দিয়াৰ বিনিময়ত আমি তেওঁলোকৰ পৰা মাটি ল'বৰ কাৰণে যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত লৈছে, গতিকে সেই কথাটোকে আজি গাৰ্জেন মিনিষ্টাৰ ডাঙৰীয়াও আহি অৰুণাচলৰ মন্ত্ৰী আৰু MLA আৰু তেওঁলোকৰ বিষয়াসকলৰ লগত আমাৰ এইটো আজি প্ৰায় নিষ্পত্তিয়ে হৈছে বুলি যে পিছৰ মিটিংখনত হ'ব।